দেউতাকক ক'লে দেউতা পাপা পাপা পপছ পাপাক কথা এটা কওঁ বোলে কোৱা পাবা এই চিলাখন দেখিছা নহয় বোলে দেখিছোঁ ময়ো উৰুৱাই আছোঁ মই নেদেখিম নেকি বোলে এই চিলাৰ জীৱন আৰু মোৰ জীৱন ছেইম টু ছেইম একদম ছেইম টু ছেইম বোলে কেনেকৈ সিটো চিলা তই মানুহ মোৰ পৰা দিনে দিনে পইচা খৰচ কৰি থাক তো কেনেকৈ একে একে হ'ল বোলে চোৱা দেউতা চিলাখন যেতিয়া ওপৰলৈ যাব ধৰে তুমি দিয়া নহয় টানি আৰু বিচৰা তললৈ গুচি আহে মোৰো জীৱনটো এনেকুৱাই যে তুমি বাধা কৰি থকা কেং কেং কৰি থকা মোৰো জীৱনটো এনেকুৱাই হৈ গ'ল জানা বাপেকে ক'লে ৰ তোৰো মই বাপেক হয় দেখুৱাই আছোঁ ক'লে বৰ অসুবিধা হৈছে ন টানি থকাই বোলে হয় এই বুলি কৈ কেচি এটা লৈ ফুটাডাল কাটি দিলে দেউতাকে দেই যাহ চিলা ওপৰলৈ উৰি গ'ল ল'ৰাটোৱে ক'লে চোৱা দেউতা চোৱা মই যি কৈছিলোঁ সঁচা কৈছিলোঁ তুমি যে মোক এই বান্ধি থকা নিয়ন্ত্ৰণ কৰি থকা কেংকেং কৰি থকা এইটো নকৰা হ'বা চিলাখন যিমান ওপৰলৈ গৈছে চোৱা আকাশ চুব এতিয়া ময়ো এদিন আকাশ চুম কেং কেং কৰা বন্ধ কৰি দিয়া মোৰ মতে কাম কৰিব দিয়া বাপেকে একো কোৱা নাই ৰচোন ৰ ঠাণ্ডা হ ধৈৰ্য ধৰ অলপ পিছত চিলা নুং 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 কৰি আহি মাটিত খোজকে পৰি গ'ল এইবাৰ বাপেকে ক'লে চালি অৱস্থা অৰ্থাৎ আমি জীৱনত আগবাঢ়ি যাবলৈ মা দেউতাৰ কেংমেং খুবেই প্ৰয়োজনীয় এটা বয়সত মোৰো লাগিছিল মায়ে ইমান বাধা কৰি থাকে ইয়াত নাযাবি তাত নাযাবি সন্ধিয়া হ'লে ঘৰত আহিবি আমুক নাহিবি তামুক নাহিবি এতিয়া উপলব্ধি কৰোঁ সেই কথাখিনি যদি এশ শতাংশই শুনিলোঁহেঁতেন হয়তো জীৱনত আৰু বহু কিবা কিবি কৰিব পাৰিলোঁহেতেন সেইকাৰণে মা দেউতাই যেতিয়া বাধা দিয়ে ন ইটো নকৰিবি সিটো নকৰিবি খং নকৰিবা বেজাৰ নকৰিবা ভাবিবা আমি জীৱনত সফল হ'বলৈ মা দেউতাৰ এই নিয়ন্ত্ৰণটো খুবেই দৰকাৰী নহ'লে সেই চিলাখনৰ নিচিনা ক'ত পৰি মাৰোঁ আহি ঠিক নাই এনেকৈ কঁকাল ভাঙিব জীৱনত আৰু কেতিয়াও কঁকাল পোন হৈ থিয় হ'ব নোৱাৰে